দিয়া নিজৰত হৈ দিয়া শৰীৰতো মৰ্ম গৈল চৰি মুকনৰ কততাৰি কৈ গইলা বান্ধৱ চাৰি এহি বুলি কালৈ গেলি পাৰি অমৃত বৰিখে বাণী দেখাই দিব ৰূপ আনি আমাক বঞ্চিলে কোন বিধি সুধিবে নপাইলো ভালে ইহে মুখহিয়া খালে হাততে হৰাইলো নৱনিধি মোৰ মহা উপকাৰী হা বন্ধু সিদ্ধচাৰী কৈ কলা এৰি পাত কি তুমি হব অবিহনে ধৰু প্ৰাণ কি কাৰণে মোৰ জীৱনত ধিক ধিক খিলত চিতু চাৰু চাৰি ভুজহিতু গৈ লাগো ন ভীতি এটি ক্ষণে বিমোহিত অজামিল অনুতাপ উপজিল পৰম বৈৰাগ্য গুণে মন চাৰি মহাবিষ্ণুদূত কৈলা যিটো অদ্ভুত নামৰ মহিমা তাক বোলে কিনো মহাপুণ্য মাধৱৰ নাম গুণ আজি পাইলো প্ৰমাণ আপুনি কিনো মই মন্দভাগী পাপী নিবেশাক লাগি কৰিলো ব্ৰাহ্মণ জন্ম নষ্ট এতে উপাৰ্জি পুত্ৰ পিলু আৰে মলমূত্ৰ ইহে ভৈল মোৰ মহা কষ্ট ইটো যিটো ভাৰ্যা বিবাহিতা প্ৰতিব্ৰতা সুচৰিতা তাহাকো কৰিল পৰিত্যাগ সুৰাতি অকতি আদি ইটো দুষ্টা অন্ত জাতি আদেশে বঢ়াইলো অনুৰাগ ইতি মাতি মহাকুথ অনাথ পৰম বৃদ্ধ মই বিনে নাহিকে সন্ততি তাকম্বা কথা পদিয়া এনহে দাৰুণ দিয়া এৰি আইলো মই মন্দমতি এতেকে জানিলো মোৰ সিজিল পাতে কগুৰ অৱশ্যে পৰিবু নৰকত হাতে গলে বান্ধিয়াতি কি কৰে কৰিবে শাস্তি মহা মহাপাপী লগত কৰিলো পৰম পাপ মহন্ত কৰিলো তাপ ধন লোভে পিৰিলো পৰক এতেকে জানিলো জমে মুঞ্জাইবে অনুক্ৰমে মোক ঘোৰ দাৰুণ নৰক যমৰ কিংকৰে মূৰ গলত লগায়া দূৰ পেলাইবে কমল মূত্ৰ কুণ্ডে অনেক বিস্তাৰ পোকে বেৰিয়া খাইবে কমুকে থাকিব উভতি পৰি মুণ্ডে নৰক নকৰিলো পাপ অল্প বুজিব অনেক কল্প নাপাই বহু যতনাৰ উৰ চিন্তি চিত্ত নহি ধীৰ হৰি হৰি পাতকীৰ কেন গতি হইবে আৱে মূৰ
প্ৰকাশিলে ইহে ঈশ্বৰ কৃষ্ণ জানি আগবে ভজা এনা আলজাল যিমান কটকাল ধৰিলে কপৰা কালে ইহেন মনুষ্য জন্ম ব্যৰ্থে যায় বিষয় মিছা সঞ্জালে পৰলোকে গ'লে বুন্দে এৰি পাপে দুৰন্ত যাতনা দুখ সদায় কবে দূৰ বইলা ধৰ্মৰ চাৰি চৰণ কলিৰ ভয়ত হৰিৰ নামত বখিলা ধৰ্মে শৰণ তুমিলে মৰণ হৰণ হতৰে লৈও কৃষ্ণত মৃত্যু তৰিবাৰ কৰি কাম ধৰিও নাম মুখত নাৰদে কহত মুহুৰ জীৱন হৰিৰ নামে সম্প্ৰতি নাই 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 হৰি নাম বিনে কলিত কাহাৰো গতি Hare Rama
গতি লইলা পাদু দল মাথা তো ঢালিয়া হরিরতি আয়া ভয়ন্তরা জানি মল রত্নে বিরচিত দিবাকনে বহি চারিদিশে প্ৰকাশন্ত যেন অগ্নিকুণ্ড আহুতি পায়া অধিকে শোভা কৰন্ত মহাভাগ নীল মোহৰ পুনৰ ভৈল উদয় কিবা তপব্ৰত ধৰ্ম আচৰিলো পৰম মংগলময় আৱেতে কৃতাৰ্থ ভৈল মূৰ মহা ভাগ্যৰ নাহিকে সীমা মহন্ত খবৰ দৰ্শন ফল কহিবে কোনে মহিমা তুমি হয় সুপ্ৰসন্ন হৈলা তাহাৰ কিবা দুৰ্লভ ইহ পৰলোকে হিতু ভূতে থাকে মুকুতি তাৰ সুলভ জয় ভুৱনে সুৰা সৰ্বক্ষণে তথাপি গুণে নেকে যেন সমস্তৰ ব্যাপক আত্মাক বাণিতকে গুণলকে বিভাবিভ নাহিকে কৰ্তব্য তথাপি অৰ্চা কৰিব ফলমূল তৃণ মধুৰ বৰ্তন বুঢ়িয়া ৰঙে থাকিব নাহি ধগন ব্ৰহ্মাৰ নন্দন উভয়ে কি আগমন যাৰ গতয় সদা আশ্ৰয় মহন্তে কৰি যতন পাঞ্চতত্ৰৰ শিশুৰ আকাৰ বয়সত মহাবিধ যাহাৰ শংকৰ ভৈলন্ত অনুজ জ্যেষ্ঠ ভৈলা চাৰিবিধ সংসাৰত ঘোৰ বিষয়ত উকৰ আছে আমাৰ তুমি হব নাথ ব্ৰহ্মময় জাত নাহিকে ভিন্ন ব্যাপাৰ যদি সংসাৰৰ ঘোৰ তাপয় আমাক কৰে বিনাশ তথাপি দুৰ্লভ দৰ্শন হেতু মনৰ ভৈল বিশ্বাস অনাহিত গণ ব্ৰহ্মাৰ নন্দন সেদি মোৰ সংশয় ইটো মায়াময় সংসাৰ দুৰ্জয় কিমতে ভূতে তৰয় বচন শুনি ভগন ভৈলন্ত সন্তোষ মন ধন্য পৃথুৰায় ভুলিব পংখিয়া ভুলিলা হাতি বচন সমাগম ৰত্ন সম্ভাষণ উভয়ৰো উপকাৰ জীৱাক জীৱাৰংগে শুনে দুখন্তৰে সংসাৰ এতেকে আমাৰ নিপতি অপাৰ সাধিলা মন কামনা কহু ধৰ্ম জয় বেদ ভূষময় ৰাজা সাৱধানে শুনা
হরি চৰণত শ্ৰদ্ধা প্ৰথমত পৰিৱেশ পাছে ৰতি তেৱে সংসাৰ গুছে পুৰুষৰ হাতৰ এই সন্মতি নৱবিধ কৰি ভকতি ধৰি চাৰি দেৱী ঘৰতি হৰি ভকতৰ সংগ কলা দিয়া কৰিব সদায় মতি তাৰ দিব জ্ঞান সৈতে বিদ্যমান বৈৰাগ্য পাছে মিলিব তেৱে হৃদয়ৰ বাসনা জীৱৰ জ্ঞানাগ্নি হবে দহিব যেন কোনো পুৰুষে হয়নত আছিলে তাতে নানা স্বপ্নৰ দেখিল পাছে হয়ন পচাৰি নিৰ্ভৰ নিজাক এৰি যেন কোনো চেতনা লভিল বহু আৰু শুনিওক যেন মতে সৰ্বলোক পাৱে ঘূৰ সংসাৰ বিস্তৰ চাৰি কৃষ্ণ সেৱা ৰত্ন বিষয়ক কৰে যত্ন দুৰ্জন ইন্দ্ৰিয় নিৰন্তৰ ধন জন পুত্ৰ ভাজা গজ বাজি নানা প্ৰজা তাতে মাত্ৰ মনৰ বিলাস স্বপ্নটো নাহিকে আন কেৱল বিষয় ধ্যান তথাপিনো ঘূৰে তাৰ আশ আছে সেই অনুক্ৰমে বিষয়ৰ ধ্যান মমে শুৱে নিজ আয়ু তাৰ ক্ষয় বিষয়ক ধ্যান কৰি চলে সংয মণিপুৰী তৈতু ঘূৰ যাতনা পাৱয় বিষয়ৰ সংগে বিঠা ইহ পৰলোকে সুখ ভংগ জানি নৰৰাজ তোমাত নাহিকে বাজ শুনা কহো সূৰ্যৰূপে জগতে কাজি ৰাতি নিয়মত লক্ষ্মীপতি ভূয়া মানে দিও এনেকে সদাশিব আনুকাৰ্য কাৰণ যতে মায়াক আশ্ৰয় কৰি নিজ বিবেক ধৰি প্ৰকাশন্ত সভাকো সৈতে নমো নমো নারায়ণ নিত্য মুক্ত সনাতন
চিঠিৰ দুখ যত সবাকো কৰিলা পৰাভৱ মতকে মুহি তুমি থাকা নিজৰ ৰূপে স্বামী তৰিওতে স্বভাৱ নজানে তোমাক মানয় ভিন্ন নজানি ইয়াত চিহ্ন যেন পুষ্প মানে বৰ্তমানে শুনা শুনা পিঠুৰায় অন্তহিনে আন নাই খাবকিতে ভজা বাকু দেও যাৰ পদ পংকজত নকচন্দ ছয় কমে অন্তকবে পৰি কৰে হেয় পৰম ভকতি ভাবে চিন্তি হৃদয়ত ভাৱে চিন্তই কৰ্ম পাপৰ নিপিয় নলাগে কামাৰয়ন যত যুগত পদান গোসাৱে ভকতি মহাবুদ্ধ আনন্দত তপ ধৰ্ম ব্ৰত নানাবিধ কৰ্ম নুহি কৰি ভকতি সমান মহা ঋষি প্ৰভু নতৰয় ভূতে কেহু যাৱে নুহি ভকতি প্ৰধান হেন জানি মহাৰাজা শীঘ্ৰে মাধৱক ভজা কৃষ্ণৰ চৰণ কৰা প্লৱ মাধৱৰ প্ৰসাদত চাৰি পাহা দুখ যত তৰিবা দুষ্টৰ ভৱাৰ নৱ ইটো গুজ্জ কথা ছয় আনে আগ নজানয় তথাপিতো কহিলো তোমাত বুজিবে সংসাৰ তাপ লোভিবা জন্মৰ লাভ জানিয়াত কৰিও সঞ্জাত শুনিও মহন্ত বৰ্গ বিষয় সংসাৰ দুৰ্গ জানি হৃদয়ত কৰা দৰ ভাৰতত উপজিয়া দুৰ্লভ জন্ম পায়া ভাঙা কেনে ব্ৰজলু সাগৰ ইটো অসন্তোষময় যতে বিষয় চন তাক লাগি নকৰা যতন জন্ম কথা ফল কৰা সিয়ে মাধৱক ধৰা কৰিবাক আচয় যদি মন নৰতনু বৰ্জলুহা জানি আত্মমোহনুহা বিষয়ৰ সুখ বিষ প্ৰায় হেন জানি স্থিৰ হোৱা বালি তলবৰ এৰা সাৰা কুশ বিষয় সদায় কৃষ্ণ সেৱা মহাৰত্ন ইহা কৰিও যত্ন সাফল দুৰ্লভ নৰতনু এটি ক্ষণে কৈত পৰা যেন ভৰা নাও ঘোৰা পাইবা কণাহিকে আকৌ যদি অসংজাত কৰা হৃদৰ বচন ধৰা ভাগৱত শাস্ত্ৰক বিচাৰি পৃথু মহানিপতিত প্ৰতিপতি কহিনন্ত ব্ৰহ্মময় যোগেশ্বৰ চাৰি নমো নমো ঘনশ্যাম নিৰঞ্জন নাৰায়ণ সত্য নিত্য বিশুদ্ধ স্বভাৱ দুষ্কৰ সংসাৰ ঘোৰ আতকৰ্ণ ধাৰ মোৰ
তোমার শরণ পদ্ম ভজিলু এরিয়া সদ্ম রাখামুক কালর ভয়ত Maya